নমস্কাৰ অসমীয়া লিখিত সাহিত্যৰ আৰম্ভণি শীৰ্ষক অধ্যায়টিৰ এইটো তৃতীয় খণ্ড। ইয়াৰ আগৰ খণ্ডকেইটাত আমি আলোচনা কৰিলোঁ চৰ্যাপদৰ বিষয়ে আৰু মিশ্ৰ অসমীয়া ভাষাত ৰচিত শ্ৰীকৃষ্ণ কীৰ্তনৰ বিষয়ে। এতিয়া আমি আলোচনা কৰিম শূন্য পুৰাণ। এইখনো আমি কৈছোঁৱেই, অসমীয়া আৰু বাংলা এই উভয় সাহিত্যই নিজৰ বুলি দাবী কৰা এখন বিশেষ পুথি। ইয়াৰ ৰচক ৰমাই পণ্ডিত। বিশেষকৈ এই পুথিখনত কি আছে, যে ধৰ্মদেৱতাৰ পূজাৰ বিৱৰণ আছে। ধৰ্মদেৱতাৰ কথা কৈছে, এই পূজাৰ উৎপত্তি, বিকাশ আৰু আদিৰ সম্পৰ্কে যিবোৰ কথা কৈছে, যে বাংলাদেশৰ ৰাঢ় জিলাত এই পূজাৰ উৎপত্তি আৰু বিকাশ হৈছিল আৰু সেই বিশেষ কিছুমান অঞ্চলত এই উৎসৱ পালন কৰা হয়। কিন্তু প্ৰাচীন অসমতো ধৰ্মদেৱতাৰ পূজাৰ কথা জনা যায়। আমি যে কওঁ যে এই ধৰ্মদেৱতাৰ ঘট পূজা হেৰি কৰে যে ঘট পাতে, আমাৰ আজিকালিও বিভিন্ন হেৰি ক'ৰবাত মনসা পূজাৰ অনুষংগ হিচাপে ধৰ্মদেৱতাৰ ঘট স্থাপন কৰে আৰু ক'ৰবাত ক'ৰবাত পাতে এনেকুৱা ধৰণৰ, বা ধৰ্মদেৱতাৰ ঘট স্থাপন কৰাৰ যিটো আছে সেইটোৰ পৰা ইয়াৰ যে প্ৰচলন পুৰণি অসমীয়া ভাষাটো আছিল সেই কথা আমি গম পাব পাৰোঁ। কিন্তু অসমত প্ৰচলিত যিটো ৰূপ আজিৰ সময়ত আৰু পূজাৰ পদ্ধতি যি ৰূপ অসমত প্ৰচলিত, সি শূন্য পুৰাণত বৰ্ণিত ৰূপতকৈ কিছু বেলেগ। বাঙালী পণ্ডিতসকলৰ মতে শূন্য পুৰাণ একাদশ শতিকাৰ ভিতৰত ৰচিত, কিন্তু ইয়াৰ গোটেইবোৰ অংশ একে সময়তে ৰচিত বুলি সকলোৱে বিশ্বাস নকৰে। কোনোৱে কোনো মতে ইয়াৰ কিছু অংশ ত্ৰয়োদশ শতিকাতো ৰচিত, আৰু ইয়াৰ অংশবিশেষ কোনোবাটো অসমত কোনোবাটো বংগ উভয় ৰাজ্যতে প্ৰচলিত আছিল। আৰু সৃষ্টিদত্তৰ লগত মনসা কবিৰ বহুত সাদৃশ্য আছে। মনসা কবিৰ যি বৰ্ণনা শূন্য পুৰাণৰ সৃষ্টিদত্তৰ যিখিনি কথা উল্লেখ কৰা আছে সেই কথাখিনিৰ লগত একেধৰণৰ, আৰু কোনো কোনোৱেতো এখন কিতাপ ষোড়শ শতিকাত ৰচিত বুলিও কয়। কিন্তু ডিম্বেশ্বৰ নেওগে কৈছে যে ভাষামূলক বিচাৰ আৰু ধৰ্মীয় মন্ত্ৰ সাহিত্যৰ ইয়াৰ ভাৱ ভাষাৰ মিল দেখুৱাই শূন্য পুৰাণৰ ৰচনাকাল ত্ৰয়োদশ শতিকাৰ পিছৰ নহয় বুলি মন্তব্য দিছে। আৰু ইয়াৰ বিষয়বস্তু আৰম্ভ হৈছে সৃষ্টিপত্তনৰ আৰম্ভৰে, আৰু শ্ৰী শ্ৰী ধৰ্মায় নমঃ বুলি প্ৰণিপাত জনাই বিষয়বস্তু আৰম্ভ কৰিছে। মুঠ এই পুথিখন যিখন প্ৰকাশিত পুথি, বংগীয় সাহিত্য পৰিষদে যিখন পুথি প্ৰকাশ কৰিছে তাতে 56টা অধ্যায় আছে আৰু 5টা অধ্যায় সৃষ্টিপাতনিৰ, আৰু বাকীখিনি আছে ধৰ্মপূজাৰ বিবিধ পদ্ধতি সম্পৰ্কে। আৰু মন কৰক, মই মনসা কাব্যৰ যেন মিল আছে বুলি আপোনালোক মই কৈছোঁৱেই। ভাষাৰ ঠাচেও বুজাই শূন্য পুৰাণ ষোড়শ শতিকাৰ বুলিহে ক'ব বিচাৰে। কিন্তু ধৰিব পৰা নাই, কিন্তু যে ভাষাটো কোনটো সময় তিয়ত নাই সেইটো ক'ব পৰা নাই, তথাপিতো কোনোবাই কোনোবাই বেলেগ হেৰি কয়। অসমীয়া নিদৰ্শন হিচাপে যদি প্ৰথম বিভক্তিৰ এ, ষষ্ঠীৰ ৰ, সপ্তমীৰ্ত আৰু শব্দবিভক্তিৰ উপৰি বহুতো শব্দৰ কিছুমান ইয়াত মানে আছে। অসমীয়া ক্ৰিয়া বিভক্তিৰ ব্যৱহাৰেও আমাৰ ভাষাৰ লগত, অসমীয়া ভাষাৰ লগত ইয়াৰ ভাষাৰ মিল আছে বুলি প্ৰমাণ কৰে এই পুথিখনৰ বিষয়ে। আৰু যদি আপুনি বহলাই আলোচনা কৰিব বিচাৰে, তেতিয়া সাহিত্যৰ বুৰঞ্জীখন আপুনি এবাৰ অধ্যয়ন কৰিব। আমাৰ বৰ বিশেষ বহলাই ইয়াত আলোচনা কৰিব লগা নাই, কাৰণ আমি ইয়াত বহলাই যোৱাৰ পৰা বিৰত ৰাখিছোঁ। আৰু এক শ্ৰেণীৰ সাহিত্য আছে এই সময়ছোৱাত ৰচিত, সেইখিনি আমি কি কৈছিলোঁ, নাট সাহিত্য বুলি কৈছিলোঁ। মইনামতী বা গোপীচন্দ্ৰৰ গান আৰু গোৰক্ষ বিজয় বা মীন চেতন দুখন আখ্যানমূলক পুথিৰ কথা আমি কৈছিলোঁ। আৰু প্ৰাক বৈষ্ণৱ যুগৰ লোকধৰ্ম প্ৰভাৱিত সাহিত্যৰ নিদৰ্শন এই দুখন আছিল। কোনো কোনোমতে নাট ধৰ্ম বৌদ্ধতান্ত্ৰিক আৰু কোনো কোনোমতে সভ্য সম্প্ৰদায়ৰ অন্তৰ্ভুক্ত নাট ধৰ্মটোৰ কথা কৈছে। আৰু কোনো কোনোৱে নাট ধৰ্ম সৰ্বভাৰতীয় সিদ্ধাচাৰ্যসকলৰ ধৰ্মমতৰ অন্তৰ্গত বুলিও ধৰে। সিদ্ধাচাৰ্যসকল, এই নাট সিদ্ধাচাৰ্যসকলৰ কথা কৈছোঁ মই, তেখেতসকলৰ আবিৰ্ভাৱকাল খ্ৰীষ্টীয় দশম একাদশ শতিকা। নাট সম্প্ৰদায়ৰ ধৰ্ম আৰু গৌৰৱ প্ৰকাশ কিছুমান পুথি সেইকালতে ৰচিত হৈছিল। তাৰে ভিতৰত মইনামতী আৰু গোৰক্ষ বিজয় নামৰ দুখন পুথি বংগদেশৰ উত্তৰ পূৰ্বাঞ্চলত আৱিষ্কৃত হৈছিল। আৰু তাত আৱিষ্কৃত হোৱাৰ লগে লগে কি হ'ব, যে বাঙালী পণ্ডিতসকলৰ সম্পাদনাত প্ৰকাশ হয়, বাংলা সাহিত্যৰ অন্তৰ্ভুক্ত হৈছে। কিন্তু বাংলাদেশৰ উত্তৰ পূৰ্বাঞ্চল যিহেতুকে অষ্টাদশ শতিকা আদিভাগলৈকে পুৰণি কামৰূপ ৰাজ্য অন্তৰ্ভুক্ত আছিল, সেইবাবে এই দুখন পুথিৰ অসমীয়া কামৰূপ ভাষাত ৰচিত হোৱাটো অস্বাভাৱিক নহয় বুলি কৈছে। এই ত্ৰয়োদশ শতিকাৰ মুছলমানে বংগদেশ জয় কৰাৰ আগতে গুৰুক্ষনাথ আৰু গোপীচন্দ্ৰৰ কাহিনী বৰ্তমান ৰূপত নহ'লেও অন্ততঃ কাহিনীৰ জকা দুটা সম্ভৱ বংগদেশৰ উপৰি ভাৰতৰ বিভিন্ন ঠাইত প্ৰচলিত আছিল। আৰু ত্ৰয়োদশ শতিকাৰ উত্তৰ পূব বংগৰ ভাষা বাংলাতকৈ অসমীয়াৰ বেছি ওচৰ চপা আছিল, গতিকে সেই সময়ত ৰচিত হোৱা কাহিনীটাৰ ভাষা অসমীয়া ৰূপ বাংলা ভাষাৰ প্ৰভাৱক্ৰমে পৰিৱৰ্তিত হৈ সপ্তদশ শতিকামানত বঙালী লেখৰ হাতত পৰি বৰ্তমান ৰূপ পৰিকাশ কৰিছে বুলি ধাৰণা কৰে। তথাপিতো অসমীয়া ভাষাৰ বিশেষত্বই আমি দেখা পাওঁ ইয়াতে। বসন্ত ৰঞ্জন ৰায়ে এই বিষয়ে কৈ গৈছে, আৰু দীনেশ চন্দ্ৰই সম্পাদিত গোপীচন্দ্ৰৰ গান নামৰ যিখন পুথি এক ক্ৰমাগত সংগ্ৰহৰ ফল বুলিব পাৰি। তাৰমানে তেওঁলোকৰ পূৰ্বে ভৱানী দাস আৰু শুকুৰ মামুদেউ গোপীচন্দ্ৰৰ গানৰ দুটা খণ্ডৰ পাঠ ৰচনা কৰি উলিয়াইছিল। সেই পাঠৰ আধাৰতে
ৰায় আৰু সেনে 1922 আৰু 24 চনত এই পুথিখন সম্পন্ন কৰি প্ৰকাশ কৰে। কিন্তু ভাষাৰ ফালৰ পৰা পুথিখন সপ্তদশ শতিকাৰ আগৰ নহয় বুলি স্বীকৃত, কিন্তু কথাবস্তুৰ ফালৰ পৰা দশম একাদশ শতিকাৰ পটভূমিত আধাৰিত। ইয়াক মালিতাবাৰে কাহিনা গীত আখ্যা দিব পাৰি বুলি মন্তব্য আগবঢ়াইছে বহুতে। কিন্তু মন কৰিবলগীয়া চাব দেই, এতিয়া ভাষাগত চাব, কেইটামান আমাৰ অসমীয়া শব্দ মই কওঁ, আই, আউলীয়া, ঘৰিয়াল, চুৱাপাত, ডাঙৰ, এইবিলাক মানে অসমীয়া পুৰণি অসমীয়া শব্দ ইয়াত ব্যৱহৃত হৈছে। বৰুৱা, যেনেকৈ বৰুৱাটো ব্যৱহাৰ হৈছে। ভাষাগত দিশতো আমি যদি চাওঁ, স্ত্ৰীপুত্ৰে কান্দে বাচা ঠাণ্ডা পানী পিয়ে, কুশ ধৰণী মায়ে কান্দে যাৱাত প্ৰাণ জীয়ে। এতিয়া চাওক, মানে স্ত্ৰী পুত্ৰ কান্দে বাচা ঠাণ্ডা পানী পিয়ে, অসমীয়া ভাষাৰ ৰপটো সময় এটা আছে এইখন পুথিত। ঠিক সেইদৰে মীনচেতন বা গুৰুক্ষবিজয় গ্ৰন্থত সিদ্ধাচাৰ্য মীননাথে মহাদেৱৰ শাপত মহাজ্ঞান পাহৰি কন্দলী ৰাজ্যৰ নাৰীৰ মুখপাশত আবদ্ধ হৈ থাকোঁতে শিষ্য গুৰুক্ষনাথে গুৰুক কন্দলী ৰাজ্যৰ পৰা উদ্ধাৰ কৰি অনাৰ কাহিনী লিপিবদ্ধ হৈছে এই পুথিখনৰ মাজতো। অসমীয়া শব্দাৱলী আৰু অসমীয়া ভাষাৰ গঠনৰ ঠাঁচ দেখিবলৈ পোৱা যায়। এই কথাকেইটাৰ পৰা আমি ক'ব পাৰোঁ যে ইয়াৰ বৰ্তমান মুদ্ৰিত ৰূপটো, যিটো আমি প্ৰচলিত হৈ আছে, যিটো মুদ্ৰিত ৰূপ বৰ্তমান প্ৰচলিত, তাৰ আদিম ৰূপটো বা প্ৰাচীন মূল ৰূপটো অসমীয়া ভাষাৰ বিশেষত্ব প্ৰকাশ নোপোৱাকৈ নাথাকে। আৰু সময়ৰ সোঁতত সি বঙলোৱা হৈ গৈছে, যদিও এটা সময়ত সি তাৰ জকাটো বা কিবা এটা ৰূপ যে অসমত প্ৰচলিত আছিল তাৰ প্ৰমাণ ৰক্ষিত হৈছে। আৰু সেইবাবেই এইখিনি মিশ্ৰ অসমীয়া ভাষাৰ অন্তৰ্ভুক্ত কৰা হৈছে। এতিয়া আমি যদি সামৰণি মাৰোঁ, এই তিনিটা খণ্ডত কি কি পঢ়িলোঁ তাৰ কথা যদি আমি সামৰণি মাৰোঁ, এতিয়া আমি দেখিম যে আমি অসমীয়া লিখিত সাহিত্যৰ আৰম্ভণি ক'ত পালোঁ? চৰ্যাপদসমূহ। এই চৰ্যাপদসমূহ কি? বৌদ্ধ ধৰ্মৰ সহজানী পন্থাৰ ধৰ্ম সাধনৰ গীত। আৰু এই গীতবোৰৰ মাজত কি হৈছে যে 84জন সিদ্ধাচাৰ্যৰ অন্তৰ্ভুক্ত 24জনৰ গীত সংৰক্ষিত হৈছে। 50টা আছিল, তাৰে কেইটামান গীত নষ্ট, দুটা গীত নষ্ট হৈছে, এটাৰ আধা আছে। আৰু সেইবোৰৰ মাজতে পুৰণি অসমীয়া বৈশিষ্ট্য ৰক্ষিত হৈছে। আৰু নেপালত পোৱা গৈছিল সেইখিনি, সেইখিনি নেপালৰ পৰা আনি বঙলা ভাষাত প্ৰকাশ হ'ল। তাৰপাছত বিভিন্ন ভাষাতাত্ত্বিক বিশ্লেষণৰ অন্তত তাত যে অসমীয়া ভাষাৰো বৈশিষ্ট্য ৰক্ষিত হৈছে সেয়া প্ৰমাণিত হৈছে। আৰু এই পদবোৰৰ ভাষা সান্ধ্য ভাষাৰ নিচিনা ৰচনাকাল অষ্টম শতিকাৰ পৰা দ্বাদশ শতিকাৰ ভিতৰত। ইয়াৰ ভাষা আলুৱাধাৰী ভাষা, কলাগুৰুৱে বোবা শিষ্যক বুজোৱা ভাষা, আৰু গুৰু অবিহনে তাৰ কোনো পাঠ অনুধাৱন কৰিব নোৱাৰি, এই কথাখিনি কোৱা গৈছে। ঠিক সেইদৰে শ্ৰীকৃষ্ণ কীৰ্তন আৰু শূন্য পুৰাণ আৰু নাথ সাহিত্যৰ অন্তৰ্ভুক্ত মইনামতী বা গুৰু গোপীচন্দ্ৰৰ গান আৰু গুৰুক্ষ বিজয়, এইবিলাকো তাৰমানে বাংলা আৰু অসমীয়া ভাষাৰ নিদৰ্শন পোৱা যায়, আৰু এইবোৰক মিশ্ৰ অসমীয়া সাহিত্য বুলি কোৱা যায়। শ্ৰীকৃষ্ণ কীৰ্তন এক প্ৰকাৰৰ কাহিনী কাব্য আৰু শৃংগাৰ ৰসাত্মক, কৃষ্ণলীলাৰ কথা বৰ্ণিত হৈছে। শূন্য পুৰাণখন হ'ল ধৰ্মদেৱতাৰ পূজাৰ বিষয়ে বৰ্ণনা আছে, ৰমাই পণ্ডিতে লিখিছিল, এই কথাখিনি মিশ্ৰ অসমীয়া সাহিত্যৰ অন্তৰ্ভুক্ত। ঠিক সেইদৰে প্ৰাক বৈষ্ণৱ যুগৰ লোকধৰ্মৰ ৰহিত সাহিত্যিক নিদৰ্শনৰূপে নাথ সাহিত্যক উল্লেখ কৰি হৈছে। মইনামতী বা গোপীচন্দ্ৰৰ গান, গুৰুক্ষ বিজয় বা মীনচিতন, এই দুখন আখ্যানমূলক পুথি, আৰু এই পুথি দুখনত পুৰণি অসমীয়া ভাষাটোৰ বৈশিষ্ট্য ৰক্ষিত হৈছে। এই কথাখিনিৰ পৰা আমি ধাৰণা কৰিব পাৰিলোঁ যে অসমীয়া লিখিত সাহিত্যৰ আৰম্ভণি বুলি ক'লে মানে এই চাৰিখন পুথিৰ লগতে আমি চৰ্যাপদৰ কথা উল্লেখ কৰিব পাৰোঁ। আৰু ইয়াতে আমি এই অধ্যায়টিৰ সামৰণি মাৰিছোঁ। এই তিনিটা খণ্ডত আপোনালোকে অসমীয়া লিখিত সাহিত্যৰ আৰম্ভণি সম্পৰ্কে সম্যক ধাৰণা লাভ কৰিলে। ইয়াৰ পিছত আমি পৰৱৰ্তী অধ্যায়টি আমি আলোচনা কৰিম। ধন্যবাদ।